সকলো বন্ধু বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে ভাত ৰুটি পৰঠাৰ লগত খাব পৰা লুবিয়া কাৰীৰ ৰেচিপি এটাকে লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো সম্পূৰ্ণ শেষলৈকে চাব আৰু চাই ভাল পালে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কুকাৰ এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ যেতিয়া গৰম হ'ব তেতিয়া পাঁচফোৰণ আৰু শুকান জলকীয়া এটা দি 30 ছেকেণ্ড সময় ভাজি ল'ব। এতিয়া মিহিকৈ কাটি লোৱা পিঁয়াজ এটা আৰু খুন্দি লোৱা আদা নহৰু এচামুচ দি পুনৰ 2 পৰা 3 মিনিট সময় ভাজি ল'ব। এতিয়া কাটি লোৱা বিলাহী এটা দি দিব আৰু বিলাহীখিনি দিয়াৰ পিছতো 2 পৰা 3 মিনিট সময় ভাজি ল'ব। এতিয়া কাটি লোৱা আলু এটা দি দিব আৰু আলুখিনি দিও পুনৰ 3 মিনিটমান সময় ভাজিব লাগিব। এতিয়া ধুই পখালি কোমলাই লোৱা লুবিয়াখিনি দি দিব আৰু লুবিয়াখিনি দিয়াৰ পিছতো 5 মিনিটমান সময় লৰাই লৰাই ভাজি থাকিব। এতিয়া সোৱাদমতে নিমখ, হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ 1/4 চামুচ দি দিব লাগিব আৰু তাৰ পিছত লৰাই লৰাই পুনৰ ভাজিব কিছু সময়লৈকে। এতিয়া জোখমতে পানী দি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব আৰু ঢাকনিখন লগাই দি 2টা হুইচেল অহালৈকে অপেক্ষা কৰিব। এতিয়া গেছৰ জুই নুমুৱাই থ'ব আৰু কুকাৰৰ ভাপটো নিজে নিজে যেতিয়া গুচি যাব তেতিয়া ঢাকনিখন খুলি ল'ব। এয়া দেখিছেনে, লুবিয়া কাৰী ৰেডি হৈ গ'ল। যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো ভাল লাগিছে প্লিজ ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ ভিডিঅ'টো